হৈছে কিয়নো এতিয়া ৰাজ্যত নিৰ্বাচনী গৰম পতা নিৰ্বাচনী হিংসা বিজেপি বাহনত এ ডি এফ কৰ্মী লাঠি চালনা কৰিলে বাহন ভাঙাৰ লগতে মাৰ পিটোৱাৰ অভিযোগ উখাপিত হৈছে ধুবুৰীত প্ৰথমটো নিৰ্বাচনী হিংসা সংঘটিত হৈছে ধুবুৰীত আদবাৰী আৰু বিজেপি বাহনত আক্ৰমণ চলাই এ ডি এফৰ প্ৰাৰ্থী নজৰুল হকৰ চকুৰ সন্মুখতে নজৰুল হকৰ সমৰ্থকে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপিত হৈছে বিজেপি কৰ্মীৰ এ এছ চেভেনটিন এ লগতে কেইবাজনো সমৰ্থকক ধৰ্মশালা অঞ্চলৰ পৰা বিজেপি নিৰ্বাচনী প্ৰচাৰ চলাই আহি থকা অৱস্থাত আদাৰবাৰী অঞ্চলৰ এ ডি এফ ফৰ সমৰ্থকে বাহনখন আগবাঢ়ি ধৰি আক্ৰমণ চলায় আৰু এই আক্ৰমণৰ ফলত গাড়ীত গ্লাছ ভঙাৰ লগতে গাড়ীত থকা বিজেপি কৰ্মীক মাৰপিট কৰাৰ অভিযোগ উখাপিত হৈছে আজিৰ পৰা আনহাতে বহুত ডাঙৰ গুৰুত্বপূৰ্ণ খবৰদাৰ মুকলি হৈ আহিছে কিয়নো চৰকাৰৰ বৃহৎ সিদ্ধান্ত এতিয়াৰ পৰা সুৰা ক্ৰয়ৰ নিনতম বয়স একৈছ কিয়নো তাৰ লগে লগে চৰকাৰে সম্পৰ্কে সুৰা সম্পৰ্কে লৈছে এক বৃহৎ সিদ্ধান্ত প্ৰথমে সুৰাকৈ ন্যূনতম বয়স আছিল পঁচিছ কিন্তু এতিয়া ইয়াক হ্ৰাস কৰি একৈছ কৰা হৈছে অৱশ্যে এই সিদ্ধান্ত অসম চৰকাৰে গ্ৰহণ কৰা নাই দিল্লী চৰকাৰে সুৰাক লৈ এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে দিল্লী চৰকাৰে বিভিন্ন সময়ত আবকাৰী বিভাগৰ সাল সলনি কৰা পৰিলক্ষিত হয় এতিয়াৰ পৰা দিল্লী চৰকাৰে সুৰাৰ দোকান নচলে অৰ্থাৎ চৰকাৰী ঠিকাভিত্তিক নহয় সুৰাৰ দোকানসমূহ উপ মুখ্যমন্ত্ৰী মনীষ সিংহে সোমবাৰে কয় যে খুৰাৰ দোকান চলোৱা সৰকাৰৰ দায়িত্ব নহয় তদুপৰি চৰকাৰে নতুন পলিচিত সুৰা সেৱন কৰাৰ ক্ষেত্ৰত এক সিদ্ধান্ত গ্ৰহণ কৰিছে পূৰ্বতে সুৰা ক্ৰয় কৰা বয়স আছিল পঁচিছ বছৰ কিন্তু এতিয়া ইয়াক হ্ৰাস কৰি একৈছ বছৰ কৰা হৈছে অৰ্থাৎ একৈছ বছৰ অথবা ইয়াৰ উদ্ধত ব্যক্তিয়ে ক্ৰয় কৰিব পাৰিব সুৰাৰ মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ এটা ভয়ংকৰ খবৰৰ মুকলি হৈ আহিছে কিয়নো কৈছে পুনৰ ঘূৰি আহিল সেইদিন সাতখন চহৰৰ লকডাউন ঘোষণা ৰাজ্য চৰকাৰৰ এই মুহূৰ্তৰ অতি গুৰুত্বপূৰ্ণ ভয়ংকৰ ব্ৰিক ব্ৰেকিং নিউজ কিয়নো পুনৰ ঘূৰি আহিছে সেইদিন সাতখন চহৰত লকডাউনৰ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে আৰু তাৰ লগতে কৈছে যে কৰোণা ভাইৰাছৰ সংক্ৰমণৰ ঘটনা পুনৰ নিয়ন্ত্ৰণ বাঢ়িলৈ যোৱাৰ প্ৰতি লক্ষ্য ৰাখি মধ্যপ্ৰদেশৰ চাৰিখন জিলাত দেওবাৰে লকডাউন অৱলম্বন কৰাৰ সিদ্ধান্ত লৈছে ৰাজ্যখনত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাই থকাৰ বেতুল চিন্দাৱাৰ আৰু ৰোটলনাম আৰু খৰগমত চৰকাৰে লকডাউন ঘোষণা কৰিছে উল্লেখযোগ্য যে ৰাজ্যখনৰ ইন্দোৰ আৰু ভূপাল জবলপুৰত ইতিমধ্যে দেওবাৰে লকডাউন বলবৎ কৰাৰ ঘোষণা কৰা হৈছিল কিন্তু এই সম্পৰ্কত এজন বিষয়ে জানিবলৈ দি কয় যে বুধবাৰে মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে মন্ত্ৰী পৰিষদত গৈ সৈতে এখন বৈঠকত মিলিত হয় আৰু তাৰপিছতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য ৰাজ্যখনৰ সাতখন চহৰত শনিবাৰ নিশা দহ বজাৰ পৰা সোমবাৰে পুৱা ছয় বজালৈকে লকডাউন থাকিব কিন্তু ইয়াত কৈছে কৰোণাৰ সংক্ৰমণ ৰোধৰ ৰাজ্যখনৰ এই পৰ্যন্ত ছাব্বিছ লাখ নব্বৈ হাজাৰ ছশ ছিয়াল্লিছগৰাকী লোকক কৰণাৰ ভেকচিন প্ৰদান কৰা হৈছে উল্লেখযোগ্য যে দেশখনত অস্বাভাৱিক বৃদ্ধি পাবলৈ ধৰিছে কৰোণাৰ সংক্ৰমণ বুধবাৰে নতুনকৈ তেপন্ন হাজাৰ তিনিশ চৌষষ্ঠিজনগৰাকী কৰোণাৰ লোক আক্ৰান্ত হৈছে সন্ধিয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈছে সমূহ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ লগতে অসমবাসীয়ে কিয়নো কৈছে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ মিলি চাৰিখন বিশেষ আঁচনি জাৰি কৰিছে কেন্দ্ৰত প্ৰথমতে কৈছে যে কেন্দ্ৰীয় চৰকাৰে এনে কিছুমান বিশেষ আঁচনি চলাই আছে যাৰ সুবিধা ল'লে বৃত্ত বয়সতো আপুনি টকাৰ কথা চিন্তা কৰিব নালাগিব মোদী চৰকাৰে দেশত দৰিদ্ৰ লোকৰ পৰা আদি কৰি কৃষক জ্যেষ্ঠ নাগৰিকসকলৰ বাবে এনে কিছুমান পদক্ষেপ হাতত লৈছে যিয়ে তেওঁলোকৰ কোনো চিন্তা নকৰাকৈ জীৱন কটাবলৈ সহায় কৰিব আৰু ইয়াত কৈছে সেয়েহে জানি লওক চাৰিখন চৰকাৰৰ আঁচনি বিষয় য'ত বিনিয়োগ কৰাৰ পিছতো আপোনাৰ টকা সম্পৰ্কীয় কোনো চিন্তা দূৰ কৰা নাথাকিব এক নম্বৰতে কৈছে অটল পেঞ্চন যোজনা আৰু ইয়াত কোৱা হৈছে যিকোনো ভাৰতীয় অটল পেঞ্চন যোজনা বিনিয়োগ কৰাৰ কৰিব পাৰে এই আঁচনিৰ বাবে আপোনাৰ বেংক একাউণ্টৰ প্ৰয়োজন আৰু ইয়াৰ সুবিধা ল'বলৈ আপোনাৰ বয়স ওঠৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'ব লাগিব লগতে আপুনি এ পি আইৰ অধীনত পেঞ্চন পাবলৈ কমেও বিছ বছৰ বাবে বিনিয়োগ কৰিব লাগিব এই পেঞ্চন আঁচনিৰ অধীনত আপুনি কমেও এহেজাৰ টকা সৰ্বাধিক পাঁচ হাজাৰ টকা মাহিলী পেঞ্চন লাভ কৰিব পাৰিব ষাঠি বছৰ বয়সৰ হোৱাৰ পিছতে আপুনি এ পি আইৰ অধীনত পেঞ্চন লাভ কৰিবলৈ সক্ষম হ'ব আৰু দুই নম্বৰ ইয়াত কৈছে যে প্ৰধানমন্ত্ৰী শ্ৰম যোগী আঁচনি দুহেজাৰ ঊনৈছ চনতে চৰকাৰে এই পেঞ্চন আঁচনি আৰম্ভ কৰিছিল এই আঁচনিৰ অধীনত অসংগঠিত খণ্ডত কাম কৰা লোকসকলকো চৰকাৰৰ তৰফৰ পৰা পেঞ্চন প্ৰদান কৰা হয় এই আঁচনিৰ অধীনত ষাঠি বছৰ বয়সৰ পিছত প্ৰতিমাহে তিনি হাজাৰ টকা পেঞ্চন প্ৰদান কৰা হয় ইয়াৰ পথ হৈছে যে আপুনি প্রতি বছৰে ছয়ত্ৰিছ হাজাৰ টকা লাভ কৰিব আৰু শ্ৰম আৰু নিয়োগ মন্ত্ৰালয় মতে এই আঁচনিৰ জৰিয়তে এতিয়ালৈকে প্ৰায় চাহ তিয়াল্লিছ দশমিক সাত লাখ লোক জড়িত হৈছে আৰু তিনি নম্বৰে অতি গুৰুত্বপূৰ্ণ আঁচনিটো হৈছে প্ৰধানমন্ত্ৰী কিষাণ মন ধন আঁচনি প্ৰধানমন্ত্ৰী কিষাণ মনধন আঁচনি যোজনাৰ অধীনত কৃষকসকলে পেঞ্চন প্ৰদান কৰা হয় এই আঁচনিৰ অধীনত ওঠৰৰ পৰা চল্লিছ বছৰ বয়সৰ যিকোনো কৃষকে অংশগ্ৰহণ কৰিব পাৰে ইয়াৰ অধীনত ষাঠি বছৰ বয়সৰ পিছত কৃষকসকলে প্ৰতি মাহে তিনি হাজাৰ টকা অৰ্থাৎ প্ৰতি বছৰে ছয়ত্ৰিছ হাজাৰ টকা পেঞ্চন লাভ কৰিব পাৰিব এতিয়ালৈকে প্ৰায় বিশ লাখ কৃষকে এই আঁচনিত যোগ আজি সন্ধিয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ এটা মুকলি হৈছে যিটো খবৰ আপোনালোকে জনাতো অত্যন্ত দৰকাৰী কিয়নো কৰদাতাসকলে একত্ৰিছ মাৰ্চৰ পূৰ্বেই কৰি লওক এইসমূহ জৰুৰী কাম অনব লাগিব মোটা অংকৰ জৰিমনা কিয়নো প্ৰথমতেই কৈছে যে প্ৰথম অন্ত পৰা দিশত দুহেজাৰ বিছ একৈছ বিত্তীয় বৰ্ষ যাৰ বাবে বহু জৰুৰী কাম সম্পাদনাৰ ডেডলাইনছৰো একত্ৰিছ মাৰ্চৰ দিনটো চমু চাপিছে আধাৰৰ সৈতে পেন কাৰ্ড লিংক কৰাৰ লগতে কৰ ৰেহাই অনুশীলনৰ পৰা আদি কৰি বহু কাম সম্পাদনাৰ বাবে এয়াই হৈছে অন্তিম তাৰিখ বৃহৎ জৰিমনাৰ পৰা নিজকে বচাবলৈ আৰু প্ৰতিবাদকাৰী কৰদাতাই আৰু প্ৰতিগৰাকী কৰদাতাসকলে সময়সীমা অন্তৰ পৰা পূৰ্বে এটা এই পাঁচটা কাম সম্পাদনা কৰি লোৱাটো অতি জৰুৰী এনেকৈ নকৰিলে কৰদাতাসকলে মোটা অংক জৰিমনাভাৱে পৰিশোধ কৰিব লাগিব কিয়নো প্ৰথমতে কৈছে আয়কৰ ৰিটাৰ্ণ ফাইল কৰাৰ অন্তিমটো তাৰিখ দিন ঘোষণা কিয়নো প্ৰধান বনে কৈছে যে যদি আপুনি এতিয়া দুহেজাৰ ঊনৈছ বিশ বিত্তীয় বৰ্ষৰ বাবে আয়কৰ ৰিটাৰ্ণ দাখিল কৰা নাই তেন্তে ইয়াক পলমকৈ জৰিমনা আৰু সোঁতৰ সৈতে পূৰণ কৰা সময়সীমা হৈছে একত্ৰিছ মাৰ্চ দুহেজাৰ একৈছ যদি আপুনি একত্ৰিছ মাৰ্চৰ ভিতৰত আয়কৰ ৰিটাৰ্ণ দাখিল নকৰে আপুনি ইয়াক পিছত কৰিব নোৱাৰিব আৰু মোটা অংকই জৰিমনা পৰিশোধ কৰিব লাগিব লগতে আয়কৰ বিভাগো জানুৱাৰীৰ উত্তৰ দিব লাগিব তাৰপিছতে কৈছে সংশোধিত আৰু বিলম্বিত আয়কৰ ৰিটাৰ্ণ যদি আপুনি আয়কৰ ৰিটাৰ্ণ দাখিল কৰিছে আৰু ইয়াৰ কোনো ভুল হৈছে তেন্তে সংশোধিত আয়কৰ ৰিটাৰ্ণ পূৰ্ব কৰাৰ অন্তিম তাৰিখো হৈছে চলিত বৰ্ষৰ একত্ৰিছ মাৰ্চ যাৰ ভিতৰত আপুনি আয়কৰ ৰিটাৰ্ণ কোনো পৰিৱৰ্তন নকৰিবলৈ সক্ষম হ'ব ইফালে একত্ৰিছ মাৰ্চৰ ভিতৰত বিলম্বিত আয়কৰ ৰিটাৰ্ণ দাখিল কৰোঁতে আপুনি দহ হাজাৰ টকালৈকে জৰিমনা দিব লাগিব অৱশ্যে যদি আপোনাৰ উপাৰ্জনৰ পাঁচ লাখ টকালৈ আহে তেতিয়াহ'লে আপুনি দহ এক হাজাৰ টকা মাচুল পৰিশোধ কৰিব লাগিব আৰু তাৰ লগতে তিনি নম্বৰে কৈছে আৰু ডিডাকশ্যন অৰ্থাৎ ৰেহাই দাবী দুহেজাৰ বিছ একৈছ বৰ্ষৰ আয়কৰ ৰেহাই দাবীৰ দাবীৰ বাবে জীৱন বীমা বীমাৰ আৰু পৰিশোধ পি পি এফক একাউণ্টত বিনিয়োগ আৰু মেডিকেল আৰু প্ৰিমিয়াম পৰিশোধ কৰা চেৰিবেটেল আৰু ষ্টাক দানত অধিক তথ্য দাখিলৰ অন্তিম তাৰিখো হৈছে একত্ৰিছ মাৰ্চ যদি আপুনি একত্ৰিছ মাৰ্চৰ ভিতৰত পৰিশোধ নকৰে তেন্তে আপুনি আপোনাৰ মুঠ উপাৰ্জনৰ অধিক ওপৰত আয়কৰ পৰিশোধ কৰিব লাগিব আৰু তাৰ লগতে অতি শেষতে কৈছে আগতীয়া কৰ পৰিশোধ যিসমূহ কৰদাতাই ওপৰৰ এডছাইজমেণ্টৰ পিছত দিবলগীয়া আয়কৰ দহ হাজাৰতকৈ অধিক টকা তেওঁলোকৰ জ্যেষ্ঠ নাগৰিক হয় তেন্তে তেওঁলোকক আগতীয়াকৈ কৰ পৰিশোধ কৰিব লাগিব ইয়াক সাধাৰণতে এবছৰত চাৰি কিস্তিত জমা কৰিব লাগিব যাৰ অন্তিম তাৰিখ হৈছে সপোন দিয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ এটা ভয়ংকৰ খবৰ মুকলি হৈ আহিছে কিয়নোকৈ দেশত বৃদ্ধি হৈছে কৰোণাৰ সংক্ৰমণ বিগত চৌবিছ ঘণ্টাত অৰ্থাৎ এদিনতেই দেশত সাতচল্লিছ হাজাৰ দুশ বাষষ্ঠিজন আক্ৰান্ত হৈছে কৰোণাত কাৰণ তাৰ লগতে কৈছে দেশত পুনৰ বৃদ্ধি হৈছে কৰোণাৰ সংক্ৰমণ বিগত চৌব্বিছ ঘণ্টাত দেশত সাতচল্লিছ হাজাৰ দুশ বাষষ্ঠিজন কৰোণাত আক্ৰান্ত হৈছে কৰোণাত আক্ৰান্ত হৈ আৰোগ্য লাভ কৰিছে তেইছ হাজাৰ নশ সাতগৰাকীয়ে আৰু কৰোণাত আক্ৰান্ত হৈ বিগত চৌবিছ ঘণ্টাৰ মৃত্যু হৈছে দুশ পঁয়সত্তৰগৰাকীৰ আৰু দেশৰ সৰ্বমুঠ কৰোণাত আক্ৰান্ত হৈছে এক লাখ সত্তৰ হাজাৰ চৌত্ৰিছ ছয়শ আঠাৱন্নগৰাকী বৰ্তমান দেশত কৰোণাত আক্ৰান্ত হৈ ওসমৰ্থ হৈছে যে তিনি কোটি আঠত্ৰিছ হাজাৰ চাৰিশ সাতাৱন্নগৰাকী কৰোণাত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে এক কোটি ষাঠি লাখ আৰু চাৰিশ একচল্লিছজন সন্ধিয়াৰ পাছতো এই মুহূৰ্তত আন এটাই গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে কিয়নো কৈছে জীৱনত মুখ্যমন্ত্ৰী হ'ব নোৱাৰে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ যোগ্যতা নাই আৰু কোনে ক'লে এই কথা কিয়নো প্ৰথমতেই কৈছে যে দেওবাৰে হেলিকপ্তাৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ উপস্থিত হয় বি পি এফৰ প্ৰধান দলৰ সভাপতি হাগ্ৰামা মহিলাৰী ৰিপুণ বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে হাগ্ৰামা মহিলাৰীয়ে আৰু হাগ্ৰামাই এই অসমত মহাজোট বন্ধনৰ চৰকাৰ নিশ্চিত বুলি উল্লেখ কৰাৰ লগতে বিজেপিয়ে এশবাৰ মাইনাছ হ'ব বুলি ঘোষণা কৰিছে এ বি চি চিৰ সভাপতি ৰিপুণ বৰ সৈনিক নয়ে খকৰা জাহাজ খেলি পথাৰত বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে বিজেপিক তীৱ সহকাৰে সমালোচনা কৰা দেখা গ'ল হাগ্ৰামা মহিলাৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক তীৱ কটাক্ষ কৰি হাগ্ৰামাই কয় যে হিমন্ত বিশ্ব শৰ্মাক ৰাজনীতি শিকোৱা তেওঁৰ জীৱনৰ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে হিমন্ত বিশ্ব আৰু তাৰ লগতে ইয়াত কৈছে যে হাগ্ৰামে নিজকে হিমন্তৰ গুৰু বুলি আখ্যা কৰি কয় যে মই মুখ্যমন্ত্ৰী হোৱা নাই আৰু হিমন্ত বিশ্ব শৰ্মাই ক'ত মুখ্যমন্ত্ৰী হ'ব পাৰিব হিমন্ত বিশ্বৰ দাদাগিৰিত বয়েক হোৱা মানুহ মই নহয় হিমন্ত বিশ্বৰ মুখ্যমন্ত্ৰী হোৱাৰ ভাগ্যও নাই আৰু যোগ্যতাও নাই কিন্তু ইয়াত কৈছে যে উল্লেখযোগ্য যে হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী সভাসমূহত নচাক লৈ তীৱ কদজ্ঞ কৰে হাগ্ৰামা মহিলাৰীয়ে হিমন্ত নৃত্যক বাবা ৰামদেৱৰ যোগাস